কাকা হ্যালো আপনাকে মোক ভালদরে মানুষ ইন্ট্রোডিউস করে দিয়া নাছিল কিয় কিয় মই তোক ভালদরে সকলবোৰ দেখুৱাই দিছো কি হল তেতিয়ালে ৰাজবুলা লৰাটো আহিল কৰ পৰা কিবাকে সিটুয়েশ্যনটো হেণ্ডেল কৰিলো চাওক এনেকৈ যদি হয় আমি কিন্তু সকলোৱে ফচিম ৰাজ কি কোন হয় মইতো নাজানো ৰক্তিমে জানিব আরে দেরি নকৰাকৈ আপুনি ফোন কৰি সুধক রাজর এ টু জেড ডিটেলস লাগে মোক ইমিডিয়েটলি চেষ্টা কৰি আছো তুমি চিন্তা নকৰিবা ৰাজদা আমি যিমান পাৰো সোনকালে খাকিব উদ্ধাৰ কৰিম মোৰ মনে নাপায় ছাৰ আপুনি মোক বেয়া নাপাব আপুনি শহুৰ হিচাপে বা দেউতাক হিচাপে একো পদক্ষেপ নল'ব পাৰে কিন্তু মই বন্ধু হিচাপে বন্ধুৰ দায়িত্ব পালন কৰিবই লাগিব খাকিক মই বিচাৰি উলিয়াম অপহৰণকাৰী হাতত মই খাকিক এনেকৈ মৰিবলৈ এৰি দিব পাৰো আৰু কৃষ্ণ ছাৰৰ পৰা মই এইটো আশা কৰা আছে এখন ঘৰৰ পৰা এতিয়াই ওলাই যোৱা কি কৈছো শুনা নাই তুমি আৰু তোমাৰ ল'ৰাক লগত লৈ এইখন ঘৰৰ পৰা এতিয়াই ওলাই যোৱা নহ'লে কিন্তু আমি বেলেগ ব্যৱস্থা ল'বলৈ সাজু হওঁ নাযাওঁ কি কৰিবা কিয় নাযাবা এইখন তোমালোকৰ ঘৰ নহয় এইখন মোৰ ঘৰ হয়নে নহয় সেইটো পাছৰ কথা কিন্তু মোৰ ল'ৰাৰ ঘৰটো হয় কাৰণ এইখন ঘৰ তাৰ দেউতাকৰ মই মানি নলওঁ ডিএনএ টেষ্ট কৰাম কৰা মই বাধা নিদিওঁ তেতিয়া অন্তত তোমাৰ মুখখন বন্ধ থাকিব কথাটো ইমান ডাঠি কেনেকৈ ক'ব পাৰিছে সঁচাই দাদাৰ ল'ৰা হয় নেকি কি হ'ল মনে মনে থাকিলা যে মই মনে মনে থকাবিধৰ মানুহ নহয় মনত ৰাখিবা আৰু তুমি বিচৰা ধৰণে এই ঘৰৰ প্ৰপাৰ্টি আৰু টকা নোপোৱা কাৰণ এইখন ঘৰত মোৰ ল'ৰাৰো অধিকাৰ আছে যদি ফণীদাই নিজেই দিয়ে তেতিয়া কি কৰিবা মোৰ বিশ্বাস আছে দাদাই তেনে কাম কেতিয়াও নকৰে কাৰণ কৃষ্ণৰ যিমানেই এইখন ঘৰত অধিকাৰ আছে সিমানেই মোৰ ল'ৰাৰো অধিকাৰ আছে তুমি হঠাতে এনেকৈ আহি সম্পত্তি ভাগ বিচাৰিলে কেনেকৈ হ'ব হ'ব নহ'ব সেইবোৰ মই নাভাবোঁ সেইবোৰ ভবাৰ কাম তোমাৰ নিচিনা থাৰ্ড ক্লাছ মানুহ মোক সম্ভালি কথা ক'ব থাৰ্ড ক্লাছ মানুহ মই নহয় তুমি লোকৰ সম্পত্তিলৈ লোভ কৰা মানুহে তোমাক চিনিবলৈ আৰু বুজিবলৈ মোৰ বাকী নাই বিনীতা নাভাবিবা সকলো কথা শান্তভাৱে কৈ আছোঁ বুলিয়ে তোমাৰ প্ৰতিটো কথা মই সহ্য কৰি যাম সম্পত্তিৰ লোভীয়া মই নহয় তুমিহে ইমান এখন ডাঙৰ ঘৰৰ বোৱাৰী হৈও তুমি তোমাৰ লোভ সামৰিব নোৱাৰিছা আৰু আহি মোৰ লগত তৰ্ক কৰিছা
মোৰ যদি প্ৰপাৰ্টিৰ লোভ থাকিলেহেঁতেন তেতিয়াহ'লে এইখন ঘৰত ভৰি দিয়ে মই প্ৰপাৰ্টিৰ ভাগ বিচাৰিলোহেঁতেন কিন্তু মই তেনেকুৱা কৰা নাই আমাক প্ৰপাৰ্টিও নালাগে টকাও নালাগে একমাত্ৰ কৃষ্ণৰ অনুৰোধত আমি প্ৰপাৰ্টিৰ ভাগ ল'ম বুলি মান্তি হৈছোঁ হ'ব জোখতকৈ মোৰ অভাৰ এক্টিং ভাল নালাগে তোমাৰ চৰিত্ৰ কি তুমি দঙাই দিছা এটা কথা মনত ৰাখিবা যিয়ে সঘনাই কাপোৰ সলাই শেষত তেওঁ একোৱেই নাপায় চিঞৰিবা চিঞৰিবলৈ মৰি যা সঁচা কথা কৈছো যে গাত লাগিছে তুমি আচলতে নাৰীৰ নামত কলংক শনি দাদাৰ ল'ৰা তুমি আৰু ৰাজুহে বিকিটো নহয় সেয়েহে প্ৰপাৰ্টিৰ ভাগো তেনেকৈ হ'ব লাগিব তুমি মোক কি বুলি ভাবিছা তোমাক মই প্ৰপাৰ্টি ভাগ কৰিম এনেকৈ কথা ক'লা যে পাহৰি গ'লা নেকি মই যে তোমাৰ খুৰীয়েৰ বুলি নাই পাহৰা পাহৰা হ'লেতো ইমান ভদ্ৰকৈ কথাই পাতি নাথাকে নহ'লে নহ'লে কি কৰিবা মোক ঘৰৰ পৰা উলিয়াই পঠাবা প্ৰয়োজন হ'লে তাকেই কৰিম কি ক'লা তুমি মোক ঘৰৰ পৰা উলিয়াই পঠাবা মা নলগা কথাত কিয় লাগি আছে মই তোমাক এইবিলাক কথাত মাত মাতিবলৈ মানা কৰিছিলো নে নাই কথা ক'লে বুজি নোপোৱা নেকি যোৱা ভিতৰলৈ যোৱা সম্পত্তি দুটা ভাগে হ'ব আৰু তুমি চিঞৰিয়ে গোলাপ ময়ো চাই ল'ম কেনেকৈ মোৰ কথা নামানা প্ৰপাৰ্টিৰ ভাগ যদি মোৰ কথামতে নহয় ময়ো দেখুৱাই দিম তোমাৰ খুৰীয়েৰে কি কৰিব পাৰি একো এডাল কৰিব নোৱাৰো ক্ষতি কৰা নাইতো নাই নাই খুৰী সিহঁতে মোক তেনেকৈ একোৱে ক্ষতি নাই কৰা খুৰী মই বহু কষ্ট কৰি তাৰ পৰা কোনোমতেহে ওলাই আহিছোঁ খুৰী আমাক দুজনকে বান্ধি ৰাখিছে দিনে ৰাতিয়ে একো খাবলৈও দিয়া নাই আমাক আমি মানে তোমাৰ লগত আৰু আন কোনোবাক ৰাখিছিলে নেকি কিয় কৃষ্ণ আকৌ মোৰ লগত একেটা ৰুমতে নাই ৰখা কিন্তু ওচৰতে তেওঁকো ক'ৰবাত বান্ধি থৈছে তেওঁৰ মাত মই শুনিছোঁ বৰ কষ্টত আছে দেউতা তেওঁ মই ভাবিছিলোঁ মই তেওঁকো উদ্ধাৰ কৰি আনিব পাৰিম কিন্তু মই নোৱাৰিলোঁ পিছত ভাবিলোঁ আগতে মই কোনোমতে ইয়াৰ পৰা ওলাই লওঁ পিছত তেওঁক কিবাকৈ উদ্ধাৰ কৰিব পাৰিম কিন্তু কৃষ্ণটো ঘৰতে আছে কিন্তু কেতিয়াবা তাৰ পৰা পলাই আহিছে আৰে
আগতে মই মাত শুনিছো। কিনো কৰি আছে বাইদেউ বাৰু? মানে মই দুদিনমান আগতে তাৰ পৰা পলাই মই তোমাক উদ্ধাৰ কৰিবলৈ বহুত চেষ্টা কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ। ভাবিলো ঘৰত আহি দেউতা আৰু বিকিক লৈ তোমাক উদ্ধাৰ কৰিম। কিন্তু মইতো অহাৰ সময়লৈকে তোমাৰ মাতটো তাত শুনি আছিলোঁ। তুমি সাক্ষী সাক্ষী বুলি চিঞৰি আছিলা, মাতটো যেনিবা বহুত স্পষ্ট নাছিল, কিন্তু সিহঁতে হয়তো মোৰ মাতটো ৰেকৰ্ড কৰি তোমাক শুনাব কাৰণ সিহঁত খুব চালা হ'বও পাৰে। কৃষ্ণ তাৰ পৰা পলাই হওঁতে তোমাক হয়তো সিহঁতে গম দিয়া নাই। ছাৰ ঠিকেই কৈছা, তুমি চিন্তা নকৰি তুমি এতিয়া ৰেষ্ট কৰা। কৃষ্ণ ছাৰ আৰু তুমি এতিয়া সম্পূৰ্ণ সুৰক্ষিত। ভণ্টি সাক্ষীক ৰুমত লৈ যা, ৰুমত গৈ অলপ ফ্ৰেছ হ'ব, যা লৈ যা। তোমাক বহুত বহুত ধন্যবাদ ৰাজ, তুমি তোমাৰ বন্ধুত্ব নিয়াৰিকৈ পালন কৰিছা। আৰু এটা কথা পাহৰি নাযাবা, তুমি যে আমাৰ ঘৰৰো সদস্য। বাইদেউ ঐ কি হ'ল, কিবা গম পালিনে? পালো, সিহঁতৰ বোৱাৰী যে সাক্ষী তাই উভতি আহিছে। কি সৰ্বনাশ, ঐ আমি ধৰা পৰি নাযাওঁতো? নাজানো, মোৰ তেনেকুৱা এটাই ফিল হৈছে। কাকলিবাক ফোন এটা কৰকচোন। ৰ তাইক ফোন কৰিব লাগিব, ৰ। মামা মামা, বৰ ডাঙৰ প্ৰব্লেম এটা হৈছে নহয়, আমি সকলো বিপদত পৰিম এতিয়া। ইমান বিপদত পৰিবলগীয়াকৈ কি হ'ল? তুমি মিছাতে চিন্তা কৰা, কথাটো শুনিলে তুমিও ভয় খাবা। সাক্ষী তাৰ পৰা পলাইছে। হোৱাট, এইটো কেনেকৈ সম্ভৱ? এইটো তোমাৰ সেই ৰক্ষা কেইটাইহে গম পাব। কি হ'ল, তহঁতে কি কৰি থাক? তাত সাধাৰণ এজনী মানুহক চকুৰি ৰাখিব নোৱাৰিলি, ননচেন্স। কিবা কাৰণত যদি ল'ৰাটো পলাই যায় নহয়, তহঁতৰ এটাকো সুধাই নেৰো। চাই ল'বি প্লিজ। এতিয়া কি কৰিম বুলি ভাবিছা মামা? সাক্ষী যেতিয়া তাৰ পৰা পলাই আহিছে, তাইতো কৃষ্ণ বিচাৰি উলিয়াবই, আৰু কৃষ্ণ যদি ধৰা পৰি যায় আমি সকলো। নাই নাই,